কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম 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 শ্ৰীকৃষ্ণই নমঃ। ওম নমো ভগৱতে বাসুদেৱায়। সকলে নিগম কল্পতৰু তাৰো ফল মহা ভাগৱত হুকমুখে আহি ভূমিত ভৈলা বিদিত ৰখত চতুৰ জিতু জনে কৃষ্ণৰ চৰণে দিয়া মন পৰম সন্তোষে পিয়ুক ৰখয় অমৃত পৰম সন্তোষে পিয়ুক ৰখয় অমৃত। কৃষ্ণ শংকৰ কৃষ্ণ তৃতীয় স্কন্ধ কদ্দম দেৱহূতি বিবাহ পদ। হতৰূপা ভাইজা সমে তেহেৰংগ মনে পৰশুই আখিলন্ত তজুদৰখনে আখিব দূষিতা দেৱহূতি ৰূপৱতী তোমাক বিবাহ দিয়া যাইবে মহামতী পাছে হেহি ৰাজকন্যা তোমাৰো মনৰ পুৰিব কামনা হেহি কৰি নিৰন্তৰ তেবে তান গৰ্ভে তজু বীজ শুয়া হৈবে জাত নৱশক্তি ৰাজকন্যা জগতে প্ৰখ্যাত ৰাম মই নিজ অংশে দেৱহূতিৰ গৰ্ভত তজু বীজ জন্মি প্ৰকাশিব সংখ্যামত তুমিও সন্যাস ধৰি কৰি ভূত দায়া সমস্ততে মোক দেখি তৰিবা মায়া পাছে ইটো দেখা এৰি মোক পাইবা যাই কহিলো নিশ্চয় আত একো শংকা নাই এহি বাক্য কদমক বুলি ভগৱন্ত বিন্দু সৰোবৰ হন্তে চলিয়া গৈলন্ত উদ্ধ দৃষ্টি কদম আচন্ত্ৰ প্ৰেমে চাই গৰুৰত শৰীৰংগে গৈলন্ত গোসাই হে ৰাম শুক্ল মূৰ্তি ধৰি যেবে গৈলা
পাম আত পৰে যেন ভৈল শুনিও নিশ্চয় পৰ শুই কোন দিনা হৈব উপগত কদমৰ শিলা এহি চিন্তিয়া মনত পাছে মনু সুবৰ্ণৰ ৰথত চৰিয়া ভাজ্যা দুহিতাকো ৰংগে তাহাতে তুলিয়া বৰক বিচাৰি পৃথিৱী কপৈ জানতন্ত পাছে মই কদমৰ আশ্ৰম পাইলন্ত যাই ভগৱন্ত দেৱে যিটো দিনা দেখিলা সেহি দিনা মনু সেহি আশ্ৰমে মিলিলা কদমৰ তপ দেখি কি পায়ে কৃষ্ণৰ আনন্দে লুটক পৰে দুই নয়নৰ পৰম পবিত্ৰ সিটো জন অনুপাম তাৰে বিন্দু সৰু বৰ হেন ভৈলা নাম চতু ভিত্তি বেৰি চৰ সতি যাইব অমহাৰিষি গণে তাত তপ কৰে ৰৈ পুণ্য বৃক্ষ লতাশয় দেখি মনু নিত সমস্ত ঋতুৰ ফুলে হলে সমন্দিত পুষ্পৰস মা পাৰে পানে মত্ত ভ্ৰমৰে গুঞ্জৰে বৃক্ষে পৰি উন্মত্ত কুকিলে নাদ কৰে স্থানে স্থানে নাদ কৰে কমত্ত ময়ূৰ যেন নাট পাতি আছে নতুৱা পশুৰ কদম্ব শুক বাগি বকুল বন্দুল কুণ্ড কৰবীৰ নাগে আছে ফুল আমলকি হৰিতকি কন্তকি শ্ৰীফল ফল ফুলে প্ৰকাশয় দেখিতে উজ্জ্বল ৰাজহংস চক্ৰ বাক হৰালি পশুৰ আনু পক্ষী জলে পৰি নাদয় মধুৰ বৰাসম শিখ হস্তি সিংহ আদি কৰি আনু পশু হব তাত থাকে ক্ৰিয়া কৰি হেন দিব্য আশ্ৰমৰ পখিয়া ভিতৰ লোভি আনন্দ মন মনু পৰীক্ষিতীশ্বৰ পাছে ভাজ্যা কন্যা সমে তথা দেখি লন্ত
অগ্নি পূজা সাংগ কৰি ৰিখিব সি সন্ত উগ্ৰত পইচাৰ বলে শৰীৰৰ জলয় কৃষ্ণৰ কটাক্ষ হেতু কিখনো হিকয় দীৰ্ঘ দেখা চক্ষু দুই পদ্মপত্তনয় মাথে দিব্য জটাশয় জ্বলন্তে আশয় হেন কদমক মনু দৰ্শন পাই অনম্ৰভাৱে সমীপচা পিলাপাছে যাই চৰণত পৰিপনা মিলা মহামতি কদম্বে বুলন্ত শৌক হৰিত ভকতি আশীৰ্বাদ কৰি দুৰ্ব কৰিলা পূজন স্বয়ম্ভুৱ আসনে বহিলাৰ ৰংগমন মুনি পাছে মাধৱৰ আদেশ স্মৰিয়া বুলন্ত বচন নিপতিক প্ৰশংসিয়া শুনা নৰদেৱ মই জানিলো নিশ্চয় শৰীৰ পৰম শক্তি তুমি মহাশয় এতেকে দুষ্টক বধা সন্তকা পালনে ৰথে চৰি ফুৰা তুমি পৰম যতনে যেবে তুমি ৰথে চৰি হাতে ধনু ধৰি কৰি আতংকাৰ নুফুৰা যত্ন কৰি তেবে দুষ্টে ধৰ্ম পথ কৰিবে কচন্ন অধৰ্মক বাঢ়িয়া পাপী হৈবে সৰ্বজন তজু উপৰামে বাহি বেকসুৰ চয় প্ৰজা সমস্তক সবে কৰিবে